বজাৰতে ছোৱালী এজনী কিনি লৈ গলো এইজনী ছোৱালী এজনী পাই গলো আমি কিনি লৈ ললো Happy birthday Happy birthday dear Sangita গাহৰি মাংস বইল গাহৰি আছে বৰ্তমান আৰু মানে ভোট জলকীয়া দি কিনে বইল কৰি আছো এই মানে একদম ভাস্কৰ এনেকুৱা ফটো মাৰিছে মানে অকলে উঠি আছে কিন্তু সি আমাৰ নমস্কাৰ সকলোকে স্বাগতম জনাইছো মোৰ চেনেলৰ অন্য এটা ব্লগলৈ আৰু আজি আমি ফুৰিবলৈ যাম হয় নাজানো ভাল লাগিব আমি ফুৰিবলৈ যাম হয়নে আশা কৰিছো আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে হয় নাই চাই থাকিব দেই এইফালে গাড়ীত একদম বস্তু ভৰাই আছে আমি এতিয়া ফুৰিবলৈ যাম ক'ত গৈ আছো আপোনালোকক দেখাই আছো আৰু আমি আহি এতিয়া পাই গলো সোণাৰী হয় নাই আমি সোণাৰী পালো গম পাইছা না তুমি আমি আহি সোণাৰী পালো দেউতা গৈছে মিঠাই আনিবলৈ আৰু আমি বহি আছো গাড়ীত আমি আহি আছো লন্ডিং 44 কিলোমিটাৰ আছে ন আৰু এইটো লন্ডিঙৰ ৰাস্তাটো ধুনীয়া কিন্তু লন্ডিঙলৈ আহি থাকোতে এটা বস্তু দেখিলো ইয়াত এখন বাইক এনেকে সজাই থৈছে বাইকখন সজাই থোৱা এটা কাৰণ আছে এই যে ল'ৰাজন ইয়ালৈ আহোঁতে ইয়াতে এক্সিডেণ্ট হৈছিলে বোলে আৰু এক্সিডেণ্ট হোৱাৰ পাছত এনেকে বাইকখন আৰু এনেকে ইয়াত ৰখা হৈছে আৰু আমি লন্ডিঙলৈ আহি থাকোতে বজাৰতে ছোৱালী এজনী কিনি লৈ গলো এইজনী ছোৱালী এজনী পাই গলো আমি কিনি লৈ ললো কেইটকাত কিনিলো গম পাইছা নাই 5 টকা 5 টকাত আমি ছোৱালী এজনী কিনি আনিছো হয় নাই আমাৰ লয় ভণ্টি এজনী কিনি আনিছো আজি ভাল লাগিছে নে ভণ্টিজনীৰ নামটো কৈ দিয়া নমস্কাৰ মোৰ নাম ৰাজকুমাৰী আশ্বতী ৰাজকুমাৰী আইও ৰাজকুমাৰী এইটো বৰ ধুনীয়া লাগিছে দেই কোনে দিলে মই নিতিহাতৰ ঘৰত বাপেকে দিলে হয় নেকি to you Happy birthday Happy birthday dear Sangita Happy birthday to you মই এনে ৰখি লাগিব খুজি আছে দিয়া বোলে এইফালে পাৰ্ক দিম হয় নে দিয়া আমি আজি ৰাস্তাৰ পৰা কিনি অনা ছোৱালীজনীক দিছো 5 টকাত কিনি অনা এইফালে নবন্দা দিম ৰবা Talia বাৰ্থডে খানা বনাই আছে এইটো কি হৈ যাব হেপি বাৰ্থডে ভাস্কৰক দিছো ভাস্কৰ আমাৰ ইয়ালৈ লৈ আহিছে মাংস আহি গ'ল মই তোমাক অকমান দিছো নাই ভাল লাগিছে নে মজা লাগিছে মজা কেনেকে হায় কৈ দিয়া বৈ কেনেকে হায় কেনেকে হায় মাংসটো দেখাই দিয়া কথাটো কোৱা কেনেকে হায় কৈ দিয়া তুমি এই আমাৰ বাৰ্থডে খানা বনাই আছে নিতুৱে কি বনাইছা গাহৰি মাংস বইল গাহৰি আছে বৰ্তমান আৰু মানে ভোট জলকীয়া দি কিনে বইল কৰি আছো বইল হৈ আছে এতিয়া খৰিচা দিয়া নাই এতিয়ালৈকে অকল ভোট জলকীয়া দিলা খৰিচা আৰু ভোট জলকীয়া দিয়া আছে আৰু এতিয়া ফুৰি থাকোতে তাৰ মাজতে ভাইটি কেইজনমানক লগ পালো
এফালে চিনাকি হলো এফালে চাই দিয়া চবে নমস্কাৰ আৰু ভাইটিৰ এটা ইউটিউব চেনেল আছে নামটো কৈ দিয়া বাস্তৱ বৰা অফিচিয়েল বুলি আছে চাব আপোনালোকে টিউটৰিয়েল ভিডিঅ' অলপ পাব কিবা কিবি ডেছক্ৰিপশ্যনত লিংকটো দিয়া থাকিব আপোনালোকে গৈ চাব অকণ মৰম কৰিব ছাপোৰ্ট কৰিব সাবস্ক্ৰাইব কৰি দিব লগতে আৰু ওচৰতে থকা বেল আইকনটো টিপি অল কৰি ৰাখিব যাতে ভিডিঅ'সমূহ চবে পাই থাকে ন আৰু আজি বাইদেউহঁতৰ বাৰ্থডে আছিলে চ' আমি ইয়াতে হঠাৎ লগ পাই গ'লো আৰু আমি চেলিব্ৰেটো কৰিলোঁ অলপকৈ কেক চেক খাই দিলোঁ চ' আকৌ এবাৰ হেপী বাৰ্থডে টু ইউ সংগীতা বাইদেউ থেংক ইউ ভাল লাগিলে তোমালোকৰ ভাল লাগিলে গোটেইকেইজন এয়া গাহৰি বনি গ'ল আৰু এইফালে খাই আছে ভাস্কৰে কেনেকুৱা হৈছে বঢ়িয়া পিচ এটা দেখাই দিয়া পিচটো মানে আপোনাৰ এইটো হৈছে বইল হৈছে এইটো আৰু লোকেল বেম্বো চুটৰ লগত আমাৰ নিতুদাই বনাইছে বহুত টেষ্টি হৈছে মানে এইটো এতিয়া খালেহে গম পাব ফটোত দেখি আপোনালোকে এইটো ফিলিংছ ল'ব নোৱাৰিব এয়া নবইনদাই খাই আছে নবইনদাই মুৰ্গী মাংস খাইছে কেনেকুৱা হৈছে কোৱা একদম পুৰা টেষ্টি সংগীতা বনাইছা নে কোনে মাইনা মই বনাইছো তুমি বনাইছা একদম মজা হৈছে আৰু নবইনদাই আজি একদম গ্ৰীণ পিন্ধি লৰ্ণিঙত মানে পুৰা হেৰি হৈ গৈছে ন গ্ৰীণ পিন্ধি মানে একদম গ্ৰীণ হৈ গৈছে গ্ৰীণৰ লগত গ্ৰীণ হৈ গৈছে আৰু এইফালে এগৰাকীয়ে খাই আছে কেনেকুৱা হৈছে কোৱা হয় তো তুমি আচাৰটো খোৱা আকৌ আচাৰটো আকৌ খোৱা কেনেকুৱা এইটো মই বনাইছো আকৌ মাইনাদে নাই বনোৱা আমি খানা চানা খাই হৈ গ'ল আৰু খানা চানা খাই আমি জেগাটো একদম চফা কৰি থৈ গৈছো হয় নাই আমি চবেই চাফা কৰি থৈ গৈছো খানা চানা খাই এইফালে প্লাষ্টিক যি আছিলে চব জ্বলাই থৈ গৈছো ইয়াতে আৰু এতিয়া আমি যামগে এই যাবাতে থাকিবা যাবলৈ মন যোৱা নাই যাবা নি আৰু কিবা দেখুৱা যদি কিবা দেখুৱা নি খোৱা লোৱাটো হৈ এই নাযায় বোলে থাকিব সঁচাই ভাল লাগিছে যাবলৈ মন যোৱা নাই আহক আপোনালোকেও আহক বহুত ভাল লাগে না আহিব কিন্তু এটা কথা খাবলৈ ইয়াত একো নাপায় নিজে ঘৰৰ পৰা লৈ আহিব লাগিব না দোকান কেইখনত পাব তাত মানে স্নেক্স টাইপৰ বস্তু কিন্তু আপোনাৰ পেট ভৰাকে খাবলৈ একো নাপায় মানে ইয়াত যদি আহে লণ্ডনিঙলৈ ফুৰিবলৈ তেতিয়া মানে খানা পিনা এনেকৈ লৈ আহিব লাগিব আমাৰ নিচিনাকৈ নহ'লে এনেকৈ বনাই খাবহি লাগিব ইয়াত এইটো মানে কৈ দিছোঁ যাতে আহিয়ে মানে ভোকত কোনো যাব নালাগে আৰু হয়নে খাই মেলি ধুনীয়াকৈ যাব পাৰিব সংগীতা বাৰ্থডে বুলি বিশেষকৈ আমাৰ পাৰ্টিটো ইয়াতে দিলে ইয়াতে আমি মানে ফুৰিবলৈ অহা নিচিনাও হ'ল বাৰ্থডে বুলি এনেকৈ লণ্ডিং শুনি আছিলোঁ আমি দেখা নাই সেইটো কাৰণে চাবলৈ অহা হ'ল বাৰ্থডে বুলি আমি হেৰি কৰিছোঁ এইফালে একদম নিতুৱেতো চফা কৰি আছো হয় নাই চাফাই অভিযান চলাই আছে আমি অলপ ভালকেহে চাফা কৰি থৈ যাম বুলি ভাবিছোঁ ইয়াত লণ্ডিঙৰ এটা একদম ধুনীয়া ভিউ আপোনালোকক দেখাইছোঁ এইটো একদম তললৈ এটা ৰাস্তা আছে মই ওপৰত আছোঁ এইটো এটা ধুনীয়া ভিউ আমি একদম লণ্ডিঙত ফুৰি আহি গ'লো ন লণ্ডিঙত একদম সেউজীয়া পৰিৱেশ কেনেকুৱা লাগিলে কৈ দিয়া এবাৰ ইমান ধুনীয়া চব পিনে সেউজীয়া মই নিজেও সেউজীয়া এইফালে একদম ভাস্কৰ এনেকুৱা ফটো মাৰিছে মানে অকলে উঠি আছে কিন্তু সি আমাক ভাগ নিদিয়ে আৰু ফটো উঠিবলৈ কেনেকুৱা লাগিলে বহুত ভাল লাগিলে ভাস্কৰ কেনেকুৱা লাগিলে ভাল লাগিলে বহুত মস্তি ভিউ আহিব যোনে চাই আছে লংডিং সোণাৰীৰ পৰা বেছি দূৰ নহয় দিনটোৰ ভিতৰতে আহি মেলি ধুনীয়াকৈ ঘূৰি যাব পাৰিব খানাটোৰ কথা কৈ দিয়া ইয়াত খাবলৈ একো নাপায় নিজে লৈ আহিলে বেছি ভাল সুবিধা হ'ব আমাৰ নিচিনাকৈ আমি লৈ ঘৰত অলপ বনাই আনিলো আৰু ইয়াত অলপ বনোৱা হ'ল ন ইয়াতে বনাই মেলি খালো এই কাৰিকৰ একদম বনাই মেলি মানে এতিয়া একদম ধুনীয়াকে শুই আছে ভাগৰ লাগিছে আৰু এইফালে আমি অকণমান ৰখি লৈছো এতিয়া মজা লাগিলে আহি ভাল লাগিলে আৰু মোৰ বাৰ্থডেটো ইমান স্পেচিয়েল বনাই দিয়াৰ কাৰণে থেংক ইউ ৱেলকাম আৰু এইফালে আমাৰ নিতুদা ল'ৰা হৈ আছে নিতুদা ল'ৰা খেলোৱা মানুহ আৰু হেৰি বহুত ধুনীয়া গাহৰি মাংস বনালে হয় নাই আকৌ বনাব দৰকাৰ হলে নিতুদাক মাতিলে নম্বৰটো দি দিম ধুনীয়া বইল গাহৰি আৰু আমাৰ ভিডিঅ'টো
দীঘল কৰি নাথাকো লন্ডিং ফুৰিলো লন্ডিং মানে নাজানিছো কিমান আপোনালোকক দেখুৱাব পাৰিলো নোৱাৰিলো কিন্তু অকণমান দেখুৱাবলৈ চেষ্টা কৰিলো একদম ধুনীয়া ভিউ এটাত আমি ৰখি আছো একদম ধুনীয়া ৰাস্তা একদম তলত আছে আৰু দীঘল কৰি নাথাকো ভিডিঅ'টো যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা আৰু পাৰিলে সকলো এবাৰ আহিব ধুনীয়া পৰিৱেশ ন ভাস্কৰ আৰু হেৰি হয় মানে ইয়াৰ অক্সিজেন একদম ফ্ৰেছ পাব চাৰিওফালে সেউজীয়া বাই বাই ন কিবা ক'বা কেনেকুৱা লাগিলে তোমাৰ ভাল লাগিলে এইফালে এটা পুৰা মস্তি কৰি পিনি এতিয়া মানে ভাগৰ লাগিছে বাই বাই কৰি দিয়া বাই বাই